মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি তোমালোকক এটা শব্দত প্ৰকাশ কৰা বা বাক সংহতি কেইটামান ক'বলৈ ওলাইছোঁ। গোটেই জীৱন জুৰি, আজীৱন। যাক বৰ্ণনা কৰিব নোৱাৰি, অবৰ্ণনীয়। যিটো কল্পনা কৰিব নোৱাৰি, অকল্পনীয়। দেশৰ কাৰণে মৃত্যুবৰণ কৰা লোক, শ্বহীদ। দেশক ভাল পোৱা মানুহ, দেশপ্ৰেমিক। হঠাতে হোৱা ঘটনা, আকস্মিক। বিদেশৰ পৰা অহা লোক, বিদেশী। বিদেশত থাকে যি, প্ৰবাসী। এবাৰ গুটি লাগি মৰা গছ, ঔষধি। লুৰ বস্তু গঢ়া মানুহ, কমাৰ। বৰকৈ কথা কোৱা লোক, কথকি। যি ঘটনা আগতে ঘটা নাই, অভূতপূৰ্ব। যাৰ মাক দেউতাক কোনো নাই, খাটমাউৰা। একেলগে পঢ়া, সহপাঠী। আনৰ ভাল দেখিব নোৱাৰা লোক, চকু চৰহা। যাক সহজে পোৱা যায়, সুলভ। যাৰ ঘৰ নাই, অঘৰী। যাক মূল্য দি কিনিব নোৱাৰি, অমূল্য। আদিৰ পৰা অন্তলৈকে, অদ্যোপান্ত। ঈশ্বৰক বিশ্বাস নকৰা লোক, নাস্তিক। দীৰ্ঘকাল জীয়াই থকা মানুহ, দীৰ্ঘজীৱী। যাক সহজতে লাভ কৰিব নোৱাৰি, দুৰ্লভ। ঈশ্বৰ বিশ্বাসী লোক, আস্তিক। মাটিৰ পাত্ৰ গঢ়োতা, কুমাৰ। যি প্ৰয়োজন মতে খৰচ কৰে, মিতব্যয়ী। যধে মধে খৰচ কৰা লোক, অমিতব্যয়ী। যি কাৰো পক্ষ নলয়, নিৰপেক্ষ। কাঁহৰ বাচন তৈয়াৰ কৰা লোক, কঁহাৰ। যি পানীত জন্ম, জলজ। খাবলৈ অনা সৰু কলপুলি, পচলা। ৰাতি চকুৰে নেদেখা মানুহ, কুকুৰীকণা। যি আনৰ ওপৰত নিৰ্ভৰ কৰি চলে, পৰনিৰ্ভৰশীল। যি দুটা চকুৰে নেদেখে, অন্ধ। যি এটা চকুৰে নেদেখে, কণা। যি আনৰ ওপৰত নিৰ্ভৰ নকৰে, আত্মনিৰ্ভৰশীল। যি পুৰুষৰ পত্নী মৰিছে, বিপত্নীক। যি তিৰোতাৰ স্বামী মৰিছে, বিধৱা। ধান থোৱা ঘৰ, ভঁৰাল। স্বামী বা গিৰিয়েক থকা তিৰোতা, সধৱা। বিয়া নপতা পুৰুষ, অবিবাহিত। বিয়া নপতা মহিলা, অবিবাহিতা। কাৰো নাম নোকোৱাকৈ পৰা গালি, গোৱাল গালি। চিঠি বিলোৱা লোক, পিয়ন। ঘৰত থকা জন্তু, ঘৰচীয়া। যি আনৰ মুখলৈ বাট চাই থাকে, পৰমুখা পেশী। যি কষ্ট সহিব পাৰে, কষ্ট সহিষ্ণু। যি কাপোৰ বব জানে, শিপিনী। ধান দোৱা লোক, দাৱনী। গৰু বন্ধা ঘৰ, গোহালি। মহ বন্ধা ঠাই, খুটি। ধান ৰোৱা লোক, ৰোৱনী। যাৰ ঘৰ নাই, অঘৰী। চেনেলটো লাইক কৰিবা, কমেণ্ট কৰিবা আৰু ছাবস্ক্ৰাইব কৰি দিবা। ধন্যবাদ।